বতাহ জাকো জোৰকে বৈছে। নিস্তব্ধতালৈ কোনোবাই কান্দিছে। চাৰিওফালে কেৱল ধূলি ধূলি ধূলি। ক'তো এটা জনপ্ৰাণী নাই। গছবোৰো যেন মৰি যাব ধৰিছে। শুকান গছৰ পাতবোৰ তলত সৰি সৰি একেবাৰে শেষ হৈ গৈছে। বুজাবৰ বাকী নাই, সকলো শেষ, একদম চাফা। পৃথিৱী আজি ধূসৰ ধূলিৰে ভৰা আৰু এক টান শিকলিৰে আবৃত। নিৰস অথচ অৰ্থপূৰ্ণ মোৰ কবিতাবোৰ নিৰাকাৰ হৈ পৰি আছে বহীবোৰৰ ভাজ লৈ। নাট্যমন্দিৰে বাজি উঠা গীটাৰ বীণাৰ তাঁৰবোৰ ছিঙি যোৱা উপক্ৰম হৈছে। সুৰবোৰো হেৰাই গৈছে এক বিশাল অন্তৰীক্ষত, যাক কোনেও আনিব নোৱাৰে উঠাই। মই ৰুই যোৱা গছপুলি দুটা ডালপাত হেৰুৱাই ইটোৱে সিটোক সাৱটি ধৰি আছে। সিহঁত যেন হেৰাই যাব নিবিচাৰে। ডালপাত হেৰুৱাই লঠঙা হৈ পৰা গছবোৰ দুখত মৰহি গৈছে। নিজে আঁকি যোৱা সেই শিথিল ছবিখন তুমি নিজৰ মাজতে লুকুৱালা, কোনেও নেদেখাকৈ, নুবুজাকৈ, অথচ কোনেও একো ক'ব নোৱাৰাকৈ।